ইভিনিং বন্ধু বান্ধৱীসকল, সকলোকে সকলোলৈকে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। অসমীয়া বাপতি সাহোন বিহুটি সকলোৱে ভালকৈ উদযাপন কৰক, ভালকৈ ভালদৰে পালন কৰক। মোৰ গাটো ভাল নহয়, তথাপি মই সেই আলু খান্দিবলৈ বুলি ওলাই আহিলোঁ। আপোনালোকে বাৰু কি কি যোগাৰ কৰিছে, পিঠা পনা কি কি যোগাৰ কৰিছে বাৰু জনাবচোন। মই কালি সেই ৰাতিলৈকে পিঠা কেইটামান পুৰিলোঁ, একদম গাটো ভাল নাইকিয়া হ'ল। এতিয়া সেই আলু কেইটামান খান্দো, নতুন আলু খাব লাগে বুলি, খাব লাগে নহয়, আলু কচু কিবা কিবি কাঠ আলু তেনেকৈ কাঠ আলু চাঠ আলু খন্দা হৈছে। মই সেই আলু খান্দো বুলি কেনে ওলাই আহিছোঁ ভিতৰৰ পৰা। এইবিলাক আলু দিছিলে, আলুবিলাক গৈছে নে চাওঁ দেই। আলু খান্দো বুলি ভাবিছোঁ, নতুন আলু বিহুত খাব লাগে নহয়। সকলো বাপতি সাহোন বিহুটি আমাৰ অসমীয়াৰ জাতি আয়ুস ৰেখা নহয় জানো বাৰু, সেইকাৰণে আমি সকলোৱে বিহুটোক বহুত উৎসাহেৰে পালন কৰোঁ আৰু যি যি আছে তাকে খাওঁ। কাঠ আলু খান্দিছিলোঁ, তাৰপিছত আপোনাক দেখুৱাম বাৰু। এই আলু খান্দো এতিয়া নতুন বুলি খাব লাগে নহয়, তাকে আহকচোন আলু গৈছেনে নাই চাওঁ। আহক, নতুন বুলি খাম আৰু, গ'লেও নগ'লেও সৰু সুৰাকৈ আলু। এইয়া সেই আলু গৈছে দেখিছেনে, এইয়া এই আলু কেনেকৈ গৈছে দেখিছেনে, এইবিলাক আলু চক আপোনালোকে, এইবিলাক এইবিলাক আলু চক আপোনালোকে, এই আলু দেখিছেনে কেনেকুৱা ধুনীয়া ধুনীয়া আলু। এইবিলাক আলু গৈছে দেই, এই আলু এই পৰুৱাই খাইছে দেই আলু, এইবিলাক পৰুৱাই খাইছে দেই আলু। এইয়া গছজোপা বৰ ডাঙৰ হৈছিলে আকৌ, কিন্তু আলু ইমান নগ'ল আৰু যথেষ্টখিনি, যিমান যাব লাগিছিলে। এই আলু দেখিছেনে ডাঙৰ ডাঙৰ আলু গৈছে আকৌ, যিমান যাব লাগে সিমান আলু নগ'ল বাৰু। এই আলু গৈছে দেই, এইবিলাক আৰু খান্দি নেপেলালে এতিয়া পৰুৱাই খাই পেলাব। পৰুৱাই খাই দি আমি প্ৰতি বছৰে আলু দিওঁ, কিন্তু কি হয় জানেনে, সময়ত খান্দিব নোৱাৰোঁ কাৰণে কি হয় পাহৰি থাকোঁ, এনেকুৱা হয় ফুটা ফুটা কৰি পেলাই। ইয়াৰ কাৰণে চাই কিবা মেডিচিন চেডিচিন দিয়ে নেকি আপোনালোকে জনাবচোন। আৰু ইমান নগ'ল আৰু আলুজোপা, যিমান যাব লাগিছিলে সিমান নগ'ল, এই এনেকুৱা হ'লগৈ দেখিছেনে। এইয়া পোকে খালে, গোটেই আলু পোকে খালে, এনেকৈ এতিয়া খান্দিম কেইজোপামান আলু, গোটেইখিনি নেখান্দো। আৰু দাইল আছে, এইবিলাক মচুৰ দাইল আছে লগতে, গোটেইবিলাক খান্দি নষ্ট নকৰোঁ, যাব দিয়ক এইবিলাক যাব। ই বিহু বুলি পিঠা কেইটামান বনালোঁ, বহু ৰাতি হ'ল, চবটো বনোৱা সম্ভৱ নহ'ল। এই গুৰ পিঠা কেইটামান বনালোঁ, নিমকি কেইটামান আৰু নাৰিকল পিঠা কেইটামান বনালোঁ, বনাবলৈ থাকি গ'ল আৰু বহুত কিবা কিবি কেইটামান বনাম বুলি ভাবিছিলোঁ, নোৱাৰিলোঁগৈ, বহু ৰাতি হ'লগৈ। এয়া কাঠ আলু খান্দিছিলে আৰু, ডাঙৰেই হৈছিলে বাৰু, হ'লেও চবকে ভাগ ভাগ কৰিলোঁ আৰু, এডোখৰ এডোখৰ দিলোঁ চবকে, ওচৰ চুবুৰীয়া সকলোকে দিলোঁ বিহু বুলি। উৰহী নে চিম বুলি কয় যে, উৰহী চিম চাগে লাগিছে, যথেষ্ট লাগিছে, চিঙি চিঙি কাৰোবাক দিছোঁ। প্ৰতি বছৰে লাগে, ইয়াতকৈ ডাঙৰ সঁচটো লাগিছিলে আগতে, বহুত বহুত লাগে আমাৰ ঘৰত, এইবাৰ কিন্তু অকণমান কমেই হৈছে। এইখিনি অকণ দেখাই দিয়ে, এইখিনি জুম কৰি দিয়া, আৰু এইখিনি কলগছৰ ওপৰত আছে, সেইখিনি গছৰ ওপৰলৈ গৈছে, তাৰপিছত সেইখিনিলৈ গৈছে, গুচি গৈছে, যেনি তেনি গুচি গৈছেগৈ উৰহী। আচলতে লাগিছে উৰহী, যথেষ্ট উৰহী লাগিছে, খায়ো থকা হয় ঘৰত আৰু আনকো দিয়া হয় কলগছ। তাৰপিছতে সেই তাতে হেৰি অমিতা লাগিছে, এইবিলাক লাগি আছে বহুত দিনৰে পৰা, অমিতা খোৱাও নহয় তেনেকৈ, ঠাণ্ডা দিন অমিতা শাকটো খাবলৈও হেৰি লাগে। বাগানো এই কলম দিয়া হৈছে, আধা আধাহে বাগান কলম দিয়া হৈছে, মাজে মাজে এয়া কলম দিয়া হৈছে বাগান, গোটেইবোৰ দিবলৈ পৰা নাই, সেয়া কলম দিয়া হৈছে। আপোনালোকক মই এটা একদম হেৰি বস্তু এটা দেখাম, ইমান চাপৰ লাগিছে অমিতাজোপা, চাপৰ দেই এইজোপা অমিতাজোপা, তাৰপিছতে সৰু ডাল তাতে অমিতাকেইটা, এনেই আপোনালোকে কেমেৰাত সৰু দেখিছে, একদম ডাঙৰ ডাঙৰ অমিতা লাগিছে, একেবাৰে চাপৰ, মানে হাতে ছিঙিব পাৰিব আপোনালোকে, ইমান চাপৰতে লাগিছে নহয় অমিতা। এয়া লগৰজনীয়ে বগৰী দিছিলে খাবলৈ, বৰ মিঠা বগৰীকেইটা, প্ৰতি বছৰে তাই মোক কেইটামান দিয়ে, নিমখত গেলাই থোৱা বগৰীকে কেইটামান দি পঠিয়ালে, আজি ইমান ভাল নহয় বগৰীকেইটা খাবলৈ, বহুত সোৱাদ হয়, টেষ্টি হয়,
কিবা আপেল বগৰী টাইপৰ হয়। আজিলৈ আহোঁ, ভিডিঅ'টো ইমানেই, ধন্যবাদ।